Hello guys, মই আজি এটা Samsungৰ LED মনিটৰ 24 ইঞ্চ তো এইটো আপোনালোক আনবক্সিং কৰি দেখাবলৈ ওলাইছো। এইটোত আপোনাৰ ৰিজল্যুশন 1920x1080 ৰিজল্যুশনৰ হয় আৰু পেনেলটো আপোনাৰ IPS পেনেল হয়। এইটো যদিও কোৱা হৈছে 24 ইঞ্চ বুলি তথাপিও ইয়াৰ কাৰেক্ট হেৰিটো হ'ল 59.8 সেন্টিমিটাৰ মানে আপুনি যদি এইটো কনভাৰ্ট কৰিলে ইঞ্চলৈ তেনেহ'লে 23.4 মান হ'ব। বাকি ইয়াতে আপোনাৰ যোনটো কালাৰ কম্বিনেশ্যনটো আছে কালাৰ কম্বিনেশ্যন যোনটো আপোনাৰ ডিসপ্লে আউটপুট হয় ইয়াতে মানে যোনটো পিকচাৰ আউটপুট ইয়াতে আহে তো যিখিনি মই ৰিভিউ চাইছো ৰিভিউ চাই মানে এইটো ৰেঞ্জত বিশেষকৈ 9000 8000 এইটো ৰেঞ্জত আপোনালোকে এইটো পাব। এইটো মডেলটো হ'ল SF350 আৰু ইয়াতে এইটো সেন্টিমিটাৰত লিখা আছে 59.8 সেন্টিমিটাৰ। তো আপোনালোকে নিশ্চয় গমে পাইছে। তো এটা খুলি আছো মই এইটো বহুত ৰিভিউ চাইহে মই এমাজনত এইটো একচুয়ালি পাৰচেজ কৰিছো মই। আপোনালোকে যদি মানে বিচাৰি আছে 24 ইঞ্চৰ বা 22 ইঞ্চ এনেকুৱা ৰেঞ্জৰ যদি আপোনালোকে অলপ কম দামত যদি ভাল মনিটৰ বিচাৰি আছে তেন্তে এইটো মনিটৰ আপোনালোকে ল'ব পাৰে। আপোনালোকে ফ্লিপকাৰ্টতো পাব এমাজনতো পাব, এইটো কোনো কথা নাই। এইটো মেইন ইউনিটটো মই দেখাই আছো লাহে আপোনালোকক। তাৰপিছত ইয়াৰে যোনটো আপোনাৰ ডিসপ্লে কোৱালিটি পাব, কোৱালিটিটো মই ৰিভিউ চাইহে কৈছোঁ আপোনালোকক। ৰিভিউ যি পাইছোঁ অলৰেডি ইউটিউবত। বাকি কিবাকিবি ইয়াতে এক্সেসৰিজ দিয়া আছে। ইয়াতে এক্সেসৰিজবিলাক মই ভালকৈ দেখাম আপোনালোকক, জাষ্ট এতিয়া থৈ লৈছোঁ। এটা এইটো এডাপ্টাৰটো হয় তো এইখিনি মই দেখাম বাৰু আপোনালোকক। বাকি ইয়াতে ভিউইং এংগল আপোনালোকৰ 178 ডিগ্ৰীলৈ আছে মানে 180ৰ পৰা অকণমানহে জাষ্ট। ইয়াতে কিবা কেবল দিয়া আছে তো কেবল কেইডাল মই দেখাই আছোঁ। এই কেবলডাল হ'ল আপোনাৰ যোনটো পাৱাৰ এডাপ্টাৰত লাগে তো সেই কেবলডাল এইডাল এডাপ্টাৰত কানেক্ট কৰিব লাগিব। নেক্সট আছে এইডাল VGA কেবল। VGA কেবল সবেই জানেই তো VGA কেবলৰ পিন কেইটা এনেকুৱা তো আপোনালোকে চাই ল'ব পাৰে। বাকি এখন মেনুৱেল দিয়া আছে, মেনুৱেলখন বাৰু আমি হ'ব আৰু মেনুৱেলখন। বাকি এইটো এডাপ্টাৰ দিয়া আছে, এডাপ্টাৰটো পাৱাৰ 25 ওৱাট আছে ইয়াতে তো 25 ওৱাটৰ এইটো এডাপ্টাৰ হয়। এইটো স্যামসাঙৰ পৰাই আছে। তাৰপিছত এখন যোনখন তলত যোনখন প্লেট থাকে প্লেটখন হয় এইখন তো এই প্লেটখন এইখন ইয়াতে ইনষ্ট্ৰাকশ্যন দিয়া আছে কেনেকৈ লগাব লাগে। তো প্লেটখন তলত বহি থাকে, তাৰ ওপৰত ইয়াতে মেইন ইউনিটটো লাগে। নেক্সট আছে আপোনাৰ এটা যোনটো ছাপোৰ্ট হয় মানে প্লেট আৰু মেইন ইউনিটটোৰ মাজত যোনটো ছাপোৰ্ট ষ্টেণ্ডডাল থাকে তো সেইডাল হয়। বাকি এইটো হ'ল মেইন ইউনিটটো। মই আপোনালোকক এইটো অন কৰিও আপোনালোকক মই ৰিভিউ দিম, কেইদিনমান চলাই লওঁ তাৰপিছত মই আপোনালোকক ৰিভিউটো দিম যে কেনেকুৱা হয়। যিখিনি অলৰেডি ষ্টাডি কৰি গম পাইছোঁ এইটো ৰেঞ্জত তো প্ৰায় ভালেই। তো ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটোত যদি প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ এইখিনিয়ে, ধন্যবাদ। জয় আই অসম।